বিহু আকৌ ইয়াতে ডাক্তৰী দোকানহে খুলিলেহি, মোক নাচালেও তাকে চাবা দিবি। মোৰ ঘৰখনক বাদ দি ঘৰে ঘৰে জ্বৰ, কাহ, পেটৰ বিষ, মূৰৰ বিষ, পিত্ত, অম্ল, বদ হজমেৰে ভৰপূৰ কৰি দিয়া দেই। এইয়া ল মচুদাই, আৰু কি লাগে? গাঁওখনৰ বেমাৰীয়ে কিবা লাগে যদি লৈ যা আকৌ। বাইদেউ আমাৰ মালিক দলৰ নিচিনা নহয় নহয়। ৰাতি ভাতৰ লগত এটুকুৰা মাছ বেছিকৈ দিম। ঐ, বজাৰৰ পৰা নেল পলিচ এটা আনি দিবি। নিদিনো কান্তি, মোক মালিকে নেদেখাকে ইয়াতে ৰৈ থাক দেই। ল এতিয়া এইকেইটাকে চুপি তাক কৈ যা। দেউতা, আইজনী কোন? কেতেই না, কোন হয়? কেতে কি কেতে কি তাই ইয়াত কি কাম? বাইদেৱে মচুদাই লাধা পোৱা নিবলৈ পঠাইছিল। তোৰ বাইদেৱে মচুৰদাইলক কিন্তুকে চাউল বুলি ভাবিছে নেকি? মচুৰৰ কিমান দাম জানে নে নাজানে? জিকা ভাজি খাইকে আমনি লাগিছে বোলে। অ, তেতিয়াহলে ভৰৰ ভাজি খাওক। তাই আৰু কি কিনিলে? কিটো নিব? আমাৰ দোকানত নেইল পলিচ, বিন্দি, ৰিবন, ফুট কিবা কিবি থাকিলেহে। মই কোন জাননে নাই? ডাক্তৰৰ বাপেক। চকু কাণ এতিয়াও মোৰ ফিটিং ফিট হৈ আছে, আৰু তই এখন শ্ৰীৰামপুৰৰ গেট বুলি ভাবিছ নেকি? মৰ্টন খুৱাই ঐ, এটা এটা পইচাত মই দৰমহাৰ পৰা কাটিম। কাটক, তেতিয়া অন্তত গম পাম যে মোৰ দৰমহাটো কিমান। কিহে চলমান, আকৌ কি গণ্ডগোল হল? তোক তোকে লৈ তাইক দুটামান মৰ্টন দিওঁতে বুঢ়াৰ মূৰত জুই জ্বলি গল। মই যদি বিন্দি আৰু লিপষ্টিক দিয়াহেঁতেন মোক কেইজনী বুঢ়াই মাৰ্ডাৰে কৰি দিলেহেঁতেন। বিন্দি? তাই কি বিন্দি মাঙিছে? নাই, মোৰ দোকানত পঠিয়াই দিবি। বেচাৰিয়ে তোৰ দোকানত সেই চব মান ক'ত পাম? না কি কওঁ মে ৱালাল, তই তাই কথা ভাবিব নালাগে। কিবা লাগে যদি ক, নহলে যা দোকানত বহি গেলা তামোল খাই থাকগৈ। কিমান হল? 60 টকা। গেলা হিচাপ কৰিছে নহয়? হিচাপৰ কথা নহয়, মই মালখিনি উলিয়াবলৈ কৈছো। উলিয়া, মানুহক ইমান সন্দেহ কৰিব নাপায় দেই। কিনিবলৈহে আহিছো, চুৰ কৰিবলৈ অহা নাই নহয়। এজন মানুহক তিনিটাকে পলিথিন দি মোৰ দোকানৰ লাল বাতি জ্বলাব আহিছ নেকি? মই দুঠাইমানৰ তাগিদা দি আহোগৈ। আজি এই পদুমৰ বাপেকৰ পৰা 4.40 টকা পাওঁ। আজি 4 দিন হল মানুহটো দেখা দেখিয়েই নাই, বুজা নাই? ভালকে দোকানখন চাবি। কটা 1 টকাও নাপাওঁ। যা মোৰ গৈ যা। বুঢ়া,
ময়ো যাও বুঢ়াটোৱে দেখিলে চিঞৰত একেবাৰে তালফাল লগাব লগাবাটো হে গাবৰ ছোৱালী হৈ দোকানে দোকানে আজি পাজি মানুহৰ লগত মুখ চুপতি মাৰি থাকিলে খংটো উঠিবই কিৰে গেলা তই আজে বাজে মানুষ বুলি কাক কৈছ যাক ক'ব লাগে তাকেই কৈছো আৰু তই গেলা বুলি কাক মাতছ হে আই বুপায় দিয়া নাম এটা মোৰ নাই নেকি মোৰ নাম গগন বুইছ গগন ঠিক আছে তই গগন চলমান জীয়েই না হ কেটকিক মৰ্তন খুৱাই তই কি কৰিব খুজিছ মহাজন দেউতাক ক'ব লাগে না কি কলি তই মোক ভয় দেখুৱাইছ না দৰ ভেকুলি পস্তা পচা পিয়াজ কণ গেলা তামোৰ তই পাণ দোকানী হৈ এই সুৰেণ মহাজনৰ চেলছমেনক ভয় দেখুৱাও এই এৰা গাঁৱৰ সকলোৱে জানে কেতেকী মোৰ কেতেকী সপোন দেখা বন্ধ কৰ নহলে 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 কি কৰিবি বাহাদুৰী হৈছে আৰে নেন্দা বাল ভাল পিছে তহঁত দুটাই কিবা কাজিয়া কৰিছ নেকি নাই কাজিয়ানো আৰু কি চিঞৰি নকলে এইটোৱে আকৌ একো নুশুনেই নহয় হয় নেকি অ ৰাম সিং এবাৰ মোৰ চেম্বাৰলৈ আহি যাবি তই আজি মোকে কলা বনাই দিলি আজি তোক মই কলাহে বনাই দিলো মোৰ কথা নুশুনিলে তোক মই কেতিয়াবা কণা খুৰা আৰু কোজাও বনাই দিম বুজিছ নে কি কম এলাল